Introduction to Arduino spoken tutorial to loi swagatam. A tutorial tot ami hikim Arduino device or bihoye, Arduino bohisto homo, Arduino board or upadan homo, microcontrollers aru Ubuntu Linux operating system at Arduino IDE install koriboloi. A tutorial to record koribole ma bebohar korisu Arduino Uno board, Ubuntu Linux 14.04 operating system aru Arduino IDE. A tutorial to অনুসৰণ কৰিবলৈ আপোনাৰ ইলেক্ট্ৰনিক্সৰ মূল জ্ঞান থাকিব লাগিব। এইখন হৈছে Arduino board. Arduino Uno board হৈছে Arduino প্ৰজেক্টৰ এটা অতিশয় জনাজাত বিকল্প। ইয়াত থাকে Atmega 328 microcontroller, digital input-output pins, analog input pins, আৰু USB power adapter. USB power adapter ব্যৱহাৰ কৰিব পাৰি boardখন programming কৰিবলৈ। এইটো হৈছে microcontroller. ইয়াক বহুতো electronic deviceত পোৱা যায়। Portable music deviceৰ পৰা washing machines আৰু carsলৈকে। গতিকে microcontroller এটা কি হয়? Microcontroller এটা হৈছে এটা mini computer. ইয়াত থাকে এটা CPU যি হৈছে Central Processing Unit, memory, system clock, আৰু peripherals. Microcontroller নিবেদিত হৈছে এবাৰত মাত্ৰ এটা কাম কৰিবলৈ আৰু এটা নিৰ্দিষ্ট এপ্লিকেশন এক্সিকিউট কৰিবলৈ। আমি কিছু উদাহৰণ চাম য'ত microcontroller এটা ব্যৱহৃত হয়। ই ব্যৱহৃত হয় printers, cars, traffic signals, আৰু motion detectors. পাছত আমি Arduinoৰ কিছু বৈশিষ্ট্য চাম। Arduino IDE হৈছে এটা open source software. কোড লিখিবলৈ সহজ আৰু ইয়াক physical boardত আপলোড কৰিবলৈও সহজ। ইয়াৰ inbuilt functionsৰ সৈতে programming languageক শিকিবলৈও অতি সহজ। ই Windows, Mac OS X, আৰু Linuxত চলে। এই সফ্টৱেৰক যিকোনো Arduino boardৰ সৈতে ব্যৱহাৰ কৰিব পাৰি। পাছত আমি চাম Arduino IDE কেনেকৈ ইনষ্টল কৰা হয়। ইনষ্টল কৰিবলৈ ৱেবছাইটলৈ যাওক www.arduino.cc। ডাউনলোড লিংকত ক্লিক কৰক। তাত বিভিন্ন লিংকছ আছে Arduino ডাউনলোড কৰিবলৈ Windows, Mac operating systems, আৰু Linuxৰ বাবে। এই টিউটোৰিয়েলটো ৰেকৰ্ড কৰাৰ সময়ত আমাৰ Arduinoৰ ভাৰ্সন 1.6.9 আছে। ভৱিষ্যতত ভাৰ্সনটো বেলেগ হ'ব পাৰে। মই পৰামৰ্শ দিম ইনষ্টল কৰিবলৈ Windows for non-admin install Windows operating systemৰ বাবে। এতিয়া মই ব্যাখ্যা কৰিম Linux operating systemত Arduino কেনেকৈ ইনষ্টল কৰা হয়। মই Linux 64-bit লিংকত ক্লিক কৰিম কাৰণ মোৰ মেচিনৰ স্থাপত্য হৈছে 64-bit। Linux 32-bit বা 64-bit ক্লিক কৰক আপোনাৰ সিস্টেমৰ স্থাপত্যৰ ওপৰত ভিত্তি কৰি। Just download ক্লিক কৰক। ডায়লগ বক্স এটা আহিছে। Save ফাইলত ক্লিক কৰক। ই ডাউনলোড হ'বলৈ কিছু সময় ল'ব। ই সম্পূৰ্ণ নোহোৱালৈকে অপেক্ষা কৰক। মোৰ ডাউনলোডছ ফোল্ডাৰত ডাউনলোড কৰা zip ফাইলটো উপলব্ধ। zip ফোল্ডাৰৰ পৰা ফাইলছ এক্সট্ৰেক্ট কৰক। এতিয়া আহক টাৰ্মিনেলৰ পৰা Arduino IDE লঞ্চ কৰোঁ। Ctrl-Alt-T টিপক টাৰ্মিনেলটো খুলিবলৈ। ডাউনলোডছ ডাইৰেক্টৰীলৈ যাওক লিখি cd downloads। ls লিখক Arduinoৰ ফোল্ডাৰ নামটো চাবলৈ। ইয়াত মোৰ সিস্টেমত ই দেখুৱাই Arduino 1.6.9। এতিয়া ডাইৰেক্টৰীটো Arduino 1.6.9 লৈ সলাওক। লিখক cd Arduino 1.6.9। ls লিখক উপলব্ধ ফাইলছৰ তালিকাখন চাবলৈ। এই ফোল্ডাৰটোত আমাৰ Arduino IDE কম্পাইলাৰ্ছৰ সংগত বিভিন্ন ফাইলছ আছে যেনে Arduino backend files আৰু configuration files।
এতিয়া আহক Arduino এক্সিকিউটেবল ফাইলটো ৰান কৰো ইয়াৰ বাবে লিখক ./Arduino আৰু এন্টাৰ টিপক Arduino IDE লঞ্চ কৰিবলৈ আমি Arduino IDE উইন্ডো চাব পাৰো মই Arduinoক মোৰ কম্পিউটাৰৰ USB পোৰ্টলৈ সংযুক্ত কৰিলো আহক সংযোগক পৰীক্ষা কৰো টুলস মেনুত ক্লিক কৰক ই দেখুৱায় যে Arduino UNO বোৰ্ড ইতিমধ্যে নিৰ্বাচিত হ'ল পোৰ্ট মেনুত আমি এটা পোৰ্ট নাম্বাৰ দেখিছো এতিয়া মই Arduino IDE বন্ধ কৰিম ফাইল আৰু ক্লোজত ক্লিক কৰক লিনাক্স অপাৰেটিং সিস্টেমত Arduino ইনষ্টল কৰাৰ আন এটা পদ্ধতি হৈছে টাৰ্মিনেলত apt-get কমাণ্ড ব্যৱহাৰ কৰাটো যেতিয়াই খুধে sudo পাছৱৰ্ড এন্টাৰ কৰিব ইয়াৰ সৈতে আমি এই টিউটোৰিয়েলৰ শেষ পালোহি আহক মূলভাৱ চাও এই টিউটোৰিয়েলটোত আমি শিকিলো Arduino ডিভাইচৰ বিষয়ে Arduinoৰ বৈশিষ্ট্যসমূহ Arduino বোৰ্ডৰ উপাদানসমূহ মাইক্ৰকন্ট্ৰলাৰ্ছ আৰু উবুন্টু লিনাক্সত Arduino IDE ইনষ্টল কৰিবলৈ তলৰ লিংকৰ ভিডিঅটোৱে স্পোকেন টিউটোৰিয়েল প্ৰকল্পৰ মূলভাৱ দৰ্শায় অনুগ্ৰহ কৰি ইয়াক ডাউনলোড কৰি চাওক স্পোকেন টিউটোৰিয়েল প্ৰকল্পৰ দলে স্পোকেন টিউটোৰিয়েল ব্যৱহাৰ কৰি কৰ্মশালা পাতে আৰু অনলাইন পৰীক্ষা পাছ কৰিলে প্ৰমাণপত্ৰ দিয়ে অধিক তথ্যৰ বাবে অনুগ্ৰহ কৰি আমালৈ লিখক আপোনাৰ এই স্পোকেন টিউটোৰিয়েলটোত কিবা প্ৰশ্ন আছে নেকি অনুগ্ৰহ কৰি এই সাইটলৈ যাওক মিনিট আৰু সেকেন্ডটো বাছক য'ত আপোনাৰ প্ৰশ্নটো আছে আপোনাৰ প্ৰশ্নটো সংক্ষিপ্তকৈ ব্যাখ্যা কৰক আমাৰ দলৰ কোনোবাই তাৰ উত্তৰ দিব স্পোকেন টিউটোৰিয়েল ফোৰাম হৈছে এই টিউটোৰিয়েলৰ বিশিষ্ট প্ৰশ্নৰ বাবে অনুগ্ৰহ কৰি তাত অসংগত আৰু সাধাৰণ প্ৰশ্ন পোষ্ট নকৰিব ই অব্যৱস্থা কমোৱাত সহায় কৰিব কম অব্যৱস্থাৰ সৈতে আমি এই আলোচনাক শিকন সামগ্ৰী হিচাপে ব্যৱহাৰ কৰিব পাৰিম স্পোকেন টিউটোৰিয়েল প্ৰকল্প NMEICT MHRD ভাৰত চৰকাৰৰ দ্বাৰা সমৰ্থিত এই মিছনৰ বিষয়ে অধিক তথ্য এই লিংকত উপলব্ধ এই টিউটোৰিয়েলটো ফচি আৰু স্পোকেন টিউটোৰিয়েল প্ৰজেক্ট IIT বোম্বেয়ে অৱদান দিছে সংযোগ কৰাৰ বাবে ধন্যবাদ